Hi friends, মই সুকন্যা সৈকিয়া পুনপ্ৰথমে আপোনালোক সকলোকে আমাৰ চেনেল সুকন্যা সৈকিয়ালৈ পুনৰবাৰ স্বাগতম জনাইছো। শিশু এটা হকত হোৱা আৰু ক্ষীণ হোৱাৰ লগত তাৰ সুস্বাস্থ্যৰ নিৰ্ণয় কেতিয়াও নকৰে। হকতে হক লাগিলে ক্ষীণেই হক লাগিলে কিন্তু দিনটোত হি সম্পূৰ্ণৰূপে এক্টিভ হৈ থকাটোহে আচল কথা আৰু হি আনন্দময় থকাটোহে সবতকৈ বেছি ডাঙৰ কথা আৰু তেনেকুৱা শিশুকে হেলথি বেবি বুলি কোৱা হয়। কিন্তু প্ৰতিগৰাকী পিতৃ-মাতৃয়ে গোলুমলু মৰম লগা শিশুনো সকলোৱে বিচাৰে, নহয়নে? নিজৰ সন্তানটোক তেনেকুৱাকৈ গঢ়ি তোলাটো চবেই বিচাৰে। গতিকে মই আজি আপোনালোকৰ আগত এনে কেইটামান খাদ্যৰ বিষয়ে ক'বলৈ ওলাইছোঁ, যিকেইটা খাদ্য শিশুৰ দৈনিক ৰুটিনত যেতিয়া আপোনালোকে মিলাই দিব তেতিয়াহ'লে যথেষ্টখিনি ৱেইট গেইনিং কৰা যথেষ্টখিনি আপোনালোকে পিতৃ মাতৃ হিচাপে সহায় কৰিব পাৰিব বুলি মই কথা দিব পাৰোঁ। গতিকে ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকলৈ এটা সৰু অনুৰোধ, ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট আৰু চেনেলটো ছাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব। গতিকে প্ৰথম খাদ্য হিচাপে মই ক'ম, এক নম্বৰতে আহে বেচ মিল্ক বা ফৰ্মুলা মিল্ক। ফৰ্মুলা মানে যিবিলাক মাৰ্কেটত থাকে, নেন, লেক্টজেন, এইবিলাকৰ কথা কৈছোঁ। পৰ্যাপ্ত পৰিমাণে যদি মাকৰ গাখীৰ পোৱা নাযায় তেতিয়াহ'লে সেইবিলাক ইণ্ট্ৰডিউচ কৰোৱা হয় আৰু তাত 70% মাকৰ গাখীৰৰ সমানেই তাত নিউট্ৰিশ্যন দিবলৈ চেষ্টা কৰে। গতিকে সবতকৈ বেছি যদি ৱেইট গেইনিং কৰিব পৰা এক বছৰলৈকে অন্ততঃ খাদ্য আছে তেনেহ'লে মাকৰ গাখীৰে সৰ্বশ্ৰেষ্ঠ হয়। তাত সকলোবিলাক ভিটামিন থাকে, সকলোবিলাক মানে যিমানখিনি নিউট্ৰিশ্যন বেবীৰ কাৰণে লাগে গোটেইখিনি থাকে। গতিকে এক বছৰ 6 মাহৰ পাছৰ পৰা যেতিয়া গোটা আহাৰ শিশুক দিবলৈ ষ্টাৰ্ট কৰে তথাপিও কিন্তু এক বছৰলৈকে সেইবিলাক অভ্যাসৰ কাৰণেহে বেষ্ট, মানে মেইন ফ'কাছটো আপোনালোকে মাকৰ গাখীৰতেই কৰিব লাগে বুলি ডক্টৰে কয়। এক নম্বৰ সেইটো হৈ গ'ল গাখীৰ, মাকৰ গাখীৰ। 2 নম্বৰ হৈছে কল। কল সকলোৱে জানে কিন্তু কলে ৱেইট গেইনিং আৰু ৱেইট লুজিঙত যথেষ্ট দুয়োটাতে সহায় কৰে। গতিকে শিশুক যদি ৱেইট গেইনিং কৰিবলৈ বিচাৰে তেনেহ'লে মিল্ক শ্বেক টাইপত গাখীৰ মিহলাই তাতে ধুনীয়াকৈ শ্বেক টাইপত খোৱালে তাৰ সুফল পোৱা যায়। তাৰ লগতে খুৱাব পাৰে দৈ। দৈও যথেষ্ট পৰিমাণে ৱেইট গেইনিঙত সহায় কৰিব পাৰে। তাৰপাছত আহে আলু। সকলোৱে জানে ভেজিটেবলৰ ভিতৰত আলু আৰু মিঠা আলু, এই দুয়োটা বস্তু, এই দুয়োটা মিঠা আলু আৰু আলু দুয়োটাই ৱেইট গেইনিঙত সহায় কৰা দুটা বস্তু হয়। গতিকে এই দুটা যদি ডায়েটত লগায় তেনেহ'লে যথেষ্ট পৰিমাণে ৱেইট গেইনিঙত সহায় কৰিব পাৰে। তাৰপিছতে ঘি। সকলোৱে জানে ঘিটো 6 মাহৰ পাছৰ পৰা শিশুক কম পৰিমাণে হ'লেও কম 1 বছৰলৈকে অন্তত এক চামুচকৈ দিনটোত যিকোনো খাদ্যত, ভাতৰ লগতে হওক, লাগিলে পিঠাগুড়িৰ লগতে হওক, যিকোনো বস্তুৰ লগত মিহলাই খোৱাটো ভাল কথা। সেইটো ৱেইট গেইনিঙত যথেষ্ট পৰিমাণে সহায় কৰে। আৰু ঘিৰ লগতেতো বাটাৰটো আছে, সেইটো তাৰ লগতে ৰিলেটেড এটা বস্তু হয়। গতিকে ঘি, বাটাৰ এই দুয়োটাও সহায় কৰে। তাৰপিছতে আহিছে মেংগো। সকলোৱে জানে আমৰ ছিজন যেতিয়া আহে কোনো কণ্ট্ৰল কৰিব নোৱাৰে আৰু আমত যথেষ্ট পৰিমাণে ফেট থাকে যিটো শিশুৰ কাৰণেও ৱেইট গেইনিঙত সহায় কৰিব পৰা এটা বস্তু হয় আৰু বতৰৰ ফলেনেও খাবই লাগে শিশুক। আমৰ ছিজনত যিবিলাকে ৱেইট বঢ়াবলৈ বিচাৰিছে শিশুৰ তেওঁলোকে এই আমটো খুওৱাটো উচিত। তাৰপিছতে বাদাম খুৱাব পাৰে, বাদামতো যথেষ্ট পৰিমাণে ফেট থাকে। বাদাম আলমণ্ড খুৱাব পাৰে, কাজু খুৱাব পাৰে। কিছুমানে আলমণ্ড বাদামটো ভাল নাপায় বাৰু কিন্তু কাজু চবেই ভালেই পায়, গতিকে কাজু খুৱাব পাৰে, তাতো ধুনীয়া ফেটছ থাকে। তাৰপৰা দাইল খুৱাব পাৰে, দাইলটো প্ৰ'টিন চ'ৰ্চো হয় এটা। তাৰপিছতে কণী খুৱাব পাৰে। এইখিনি এনেকুৱা এই গোটেইখিনি বস্তু মই যিখিনি কথা ক'লোঁ সেই গোটেইখিনি বস্তু যদি দৈনিক ডায়েটত যদি মিলোৱা হয় তেনেহ'লে ৱেইট গেইনিঙত, শিশুৰ ৱেইট গেইনিঙত যথেষ্টখিনি সহায় কৰিব বুলি মই কথা দিব পাৰোঁ। গতিকে আজি এই ভিডিঅ'টো ইমানেই। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আগলৈ এনেকুৱা ধৰণৰ বিভিন্ন ভিডিঅ' চাই থাকিবৰ কাৰণে। গতিকে আজিলৈ আহিছোঁ, বাই বাই।